আজি চাটনিবিধ বনাইছিলোঁ টেঙা মিঠা জ্বলা তিনিওটাই সোৱাদ আছে চাটনিবিধত শেষলৈকে চাই থাকিব ভাল পালে কমেণ্ট কৰিব আৰু এটা লাইক কৰিবলৈ নাপাহৰিব এয়া মাটি কঁঠাল আছিলে ঘৰতে দুটুকুৰামান খালোঁ তাৰপিছত এটুকুৰা ভাবিলোঁ চাটনি বনাই খাওঁ এতিয়া গৰমত বৰ বেছি জ্বলা হ'লেও ভাল নালাগে টেঙা আৰু মিঠা ভালেই লাগে বাৰু তাৰপিছত সেইকাৰণে বনালোঁ এতিয়া বাকলিখিনি ভালদৰে এয়া চাওক এনেকৈ আঁতৰাই লৈছোঁ মাটি কঁঠালৰ এই চাটনিখন খাবলৈ খুবেই ভাল লাগে ৰুটিৰ লগতো খাব পাৰি বা ভাতৰ লগতো খাই ভাল লাগে টুকুৰা টুকুৰ কৰি ল'লোঁ মই এতিয়া কি কৰিম এখন কেৰাহীতে অকণমান তেল দিছোঁ কেঁচা গোন্ধটো আঁতৰিবৰ কাৰণেহে একেবাৰে ভাজি নলওঁ অকণমান গৰম কৰি ল'ম ইয়াতে এতিয়া সোৱাদ অনুযায়ী নিমখ দি দিছোঁ অকণমান মই ইয়াত হালধিও দি দিম আপোনালোকে বাৰু মাটি কঠলৰ চাটনি খাইছেনে আগতে খাই খুবেই ভাল লাগে ভাবিলোঁ আজি আপোনালোকক দেখুৱাওঁ কেনে পায় জনাব আৰু যদি ভাল পায় লাইক এটা কৰিবলৈ নাপাহৰিব এয়া হ'লেই এতিয়া পাকঘৰৰ কাষতে জলকীয়া এজোপা আছে পকা জলকীয়া চাৰি পাঁচটামান ছিঙি লওঁ জ্বলাও দিলেও মিঠাটো থাকিব সেইকাৰণে ভাল লাগে আৰু এতিয়া গৰমত বেছি জ্বলা খাবলৈও মন নাযায় ছয় সাতটামান ছিঙি ল'লোঁ এয়া এতিয়া কেৰাহীটোতে দি দিছোঁ অকণমান গৰম হ'বলৈহে দিছোঁ এইডৰ হৈ গ'ল দেখিছেনে চাটনিবিধাত বেছি বস্তু প্ৰয়োজন নহয় তাৰপিছত এইফালে এয়া মানধনিয়া এই আৰু চাৰি পাঁচটামান এনেকৈ পাত তুলি লওঁ আৰু আজি মই চাটনিখিনি মিক্সিত নিদিওঁ এই চপাৰটোতে দিম একেবাৰে গুড়ি হৈ গ'লেও খাবলৈ ভালহে নালাগে মিহি হৈ যায় সেইকাৰণে কেতিয়াবা মাজে সময়ে ইয়াতো দিওঁ পকা জলকীয়া দুটামান দিছোঁ আৰু মাটি কঁঠাল আৰু লগতে এয়া মানধনিয়া আমাৰ চাটনি ৰেডিয়ে হৈ যাব নিমখ দিয়াই আছে যিসকলে খোৱা নাই এবাৰ এনেকৈ সোৱাদ লৈ চাব খাবলৈ বিৰাটেই টেষ্টি হয় কাৰ্ড নাথাকিলেও এনেকৈ চপাৰটোতে মাজে সময়ে চাটনি বনাই খাওঁ আমাৰ চাটনি ৰেডি হৈ গ'ল নতুন নতুন ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে ছাবস্ক্ৰাইব কৰি ল'ব মোৰ চেনেলটি আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ ভাল পালে এটা লাইক কৰি দিব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ